এইজোপা শিলিখাজোপা ওপৰত এইজনী চৰাই দেখিছেনে, ভাটৌ চৰাই। আৰু মই বুটলিবলৈ আহিছিলোঁ এয়া শিলিখা বুটলিবলৈ আহিছিলোঁ, নাই আজি চৰাই আহি খালেহি। কেৰকুটুৱা, ভাটৌ চৰাই, শিলিখা ওপৰত এইজোপা শিলিখা গছ, এইজোপা শিলিখা গছ দেখিছে। ওপৰত চৰাই টোপটোপকেনে এডোখৰ খাই পেলাই থৈ দিছে। শিলিখাবোৰ কেনেকুৱা কৰিলে চাওক, চৰাই কেৰকুটুৱা আহিছে আৰু শিলিখা খাই দিলে। আৰু মই বুটলিবলৈ আহিছিলোঁ, তাৰ মাজতে এটা দুটা বুটলিম। ধন্যবাদ। এয়া খাই আছে চৰাই। ধন্যবাদ।